দুখিয়ার চাউলৰ কথা ভবা সরকারৰ দিনতে মূল্য বৃদ্ধি। দেওবাৰে গুৱাহাটীত প্ৰতি লিটাৰ পেট্ৰলত 103 টকা 59 পইচা, ডিজেলত 96 টকা 13 পইচা। মোদীৰ ভাল দিনত স্বপ্ন ত্ৰাহি ত্ৰাহি সোঁৱৰিছে দেশৰ জনতাই। ভাল দিন আগলৈ এতিয়া একসপ্তাহৰ ভিতৰত যদি আৰু কিবা নতুন এসইবি দিয়ে তে ভাল দিন আহি যাব। তেল ভৰা কেনেকুৱা লাগিছে? তেল ভৰাই তো আৰু ভাল লাগে, আৰু ভাল লাগে। পেট্ৰলে ভাবাই নাছিলোঁ এনেকুৱা হ'ব বুলি, এনেকুৱা হৈ গৈছে। গাড়ী ক'ৰবাত কাম থাকিলেও পেট্ৰলৰ কাৰণে চিন্তা হৈ গৈছে মেইনলি। সেয়ে দেওপৰীয়া বজাৰতো নাই গ্ৰাহক। পেট্ৰলৰ মূল্য বৃদ্ধিৰ প্ৰভাৱ পৰিছে ৰাজ্যৰ বজাৰত। মাছ মাংস বাদে লাই লফা ঢেকিয়াও এতিয়া দুখীয়াৰ নহয়। বজাৰৰ দাম তো আগতকে সব বস্তুৰে দাম অলপ বেছি। উপার্জনটো বাঢ়িছে না? হে অনুভৱ, উপার্জন বাঢ়া নাই, উপার্জন কমিছে। জুই লাগে গুৱাহাটীৰ শাক পাচলি বজাৰত। দেওবাৰৰ দিনটোত গুৱাহাটীৰ উলুবাৰী বজাৰত পাচলিৰ মূল্য আছিল এনে ধৰণৰ। আজি দিনটোত পাচলি দাম বিলা কেনেকুৱা গুৱাহাটীৰ? পাচলি দাম কেনে দাদা? পাচলি দাম আপোনাৰ ফুলকবি 60 টকা, 70 টকা, বিলাহী 70, 80, খীৰা 50, 40। মানে 40 তলত একো নাই নেকি? 40 তলত নাই। 11 টকীয়া বাংলাদেশৰ ইলিশ, 7 টকীয়া পাঠা মাংস এতিয়া দুঃস্বপ্ন। বজাৰো বেয়া, ইমান কাষ্টমাৰ নাই, বহুত বেয়া বজাৰ। কাষ্টমাৰ হাতত পইচাই নাই, পইচা থাকিলে খাব। আমাৰ মানে ইনকাম চিনকাম নাই আৰু, সেইকাৰণে কাষ্টমাৰ কম আছে, পইচা পাতি নাই মানে। বজাৰত দাম শুনিয়ে এতিয়া হাঁহ কুকুৰা আৰু লোকেল মুৰ্গীৰ মাংসৰ জুতি এৰিছে বহুতে। সেয়ে দেওপৰীয়া বজাৰত নিৰাশ মন বেপাৰীৰ। বজাৰৰ ঊৰ্ধগামী মূল্য বৃদ্ধিৰ প্ৰসংগ নেতাৰ মুখতো। মূল্য বৃদ্ধি ৰোধৰ নতুন সূত্ৰ আৱিষ্কাৰ বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ। পেট্ৰল ডিজেলৰ দামটো যি ধৰণৰ বাঢ়িছে চাপত, এতিয়া পেট্ৰল ডিজেলৰ দামটো যদি কমাই ফেলে, আকৌ মদৰ দাম বাঢ়িব লাগিব, চাদাৰ দাম বাঢ়িব লাগিব, ক'ৰবাত নহয় ক'ৰবাততো বেলেঞ্চ কৰিবই লাগিব, নহ'লে পইচা চৰকাৰে ক'ৰ পৰা পাব? যিবিলাক খাই সিহঁতৰ হ'ল মাল আছে চৰকাৰৰ দৃষ্টিভংগীটো, তেওঁলোকৰ পৰাই কালেক্ট কৰা যায়। সামগ্ৰীৰ দাম বৃদ্ধি সন্দৰ্ভত এইবাৰ কি ক'লে বিজেপি সভাপতি ভৱেশ কলিতাই? মূল্য বৃদ্ধি হৈছে আমি নোহোৱা বুলি নকওঁ, আমাক যিটো বস্তু সামগ্ৰী লাগিব বজাৰত কিনিবই লাগিব, মূল্য বৃদ্ধি হৈছে। মই কৈছোঁ নহয় সকলো ক্ষেত্ৰতে বাঢ়ি আছে, আকৌ কমিব। আমাৰ আশা আছে যে মূল্য বৃদ্ধিটো হ্ৰাস পাব। মুঠৰ ওপৰত বিজেপিৰ আজিৰ দিনৰ আচল ছবি দেখি সৰ্বসাধাৰণ ৰাইজটো বাদেই বিজেপি সমৰ্থকৰ মুখত আজি হেৰাইছে হাঁহি। নৱদ্বীপৰ সহযোগত ভিডিঅ' জাৰ্ণেলিষ্ট হিৰকৰ সৈতে ভাস্কৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।